নমস্কাৰ আজি আমি শ্ৰেণী কোঠাত বিভিন্ন সাহিত্য ৰূপ কেনেকৈ শিকোৱা হয় এই সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছো মই ডক্টৰ নবকান্ত শর্মা আজি আপোনালোকৰ লগত এই বিষয়ত কথা পাতিবলৈ লৈছো আমি বিষয়বস্তুটোৰ প্ৰতি দৃষ্টি দিলে গম পাম যে ইয়াত মূলতঃ দুটা কথা আছে সাহিত্য আৰু শিক্ষণ শ্ৰেণী কোঠাত সাহিত্য কি পদ্ধতিৰে শিকোৱা হয় বা কেনেকৈ শ্ৰেণী কোঠাত সাহিত্য শিকালে সাহিত্য শিক্ষণ প্ৰক্ৰিয়া বেছি ফলপ্ৰসূ হয় সেই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছো প্ৰথমতে আমি শ্ৰেণী কোঠাত শিক্ষণ এই সম্পৰ্কে কথা পাতিবলৈ লৈছো যে আমি সাহিত্য সকলোৱে ভাল পাওঁ সকলোৱে বুজি পাওঁ আৰু শিক্ষণ যি ব্যৱস্থা সেই ব্যৱস্থাও আমি বুজি পাওঁ কিন্তু আমি যেতিয়া সাহিত্যক শ্ৰেণী কোঠাৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত এটা নিৰ্দিষ্ট নিৰ্ধাৰিত পদ্ধতিৰে যেতিয়া শিকাম তেতিয়া তাত কি কি ধৰণৰ পৰিস্থিতি হ'ব পাৰে কি কি ধৰণৰ সমস্যাৰ উদ্ভৱ হ'ব পাৰে কি কি ধৰণৰ সুবিধা বা কি কি ধৰণৰ প্ৰত্যাহ্বান হ'ব পাৰে এই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ প্ৰথমে আমি ক'ব খোজোঁ যে শ্ৰেণী কোঠাৰ সঠিক শিক্ষণৰ জৰিয়তেহে শিক্ষণ প্ৰক্ৰিয়াক সফল কৰিব পাৰি শ্ৰেণী কোঠাৰ সঠিক শিক্ষণ মানে হৈছে শ্ৰেণী কোঠাত বিৰাজ কৰা যি শৈক্ষিক পৰিৱেশ সেই শৈক্ষিক পৰিৱেশ যদি সুন্দৰ হৈ থাকে সেই শৈক্ষিক পৰিৱেশ যদি শৃংখলিত হৈ থাকে তেনেহ'লে সেই শিক্ষণ প্ৰক্ৰিয়া সফল হ'ব সেই শিক্ষণ প্ৰক্ৰিয়াই ছাত্ৰ ছাত্ৰীসকলক স্পৰ্শ কৰিব পাৰিব বা ছাত্ৰ ছাত্ৰীসকলৰ যি আগ্ৰহ সেই আগ্ৰহ অনুসৰি সেই শিক্ষণ ব্যৱস্থাই তেওঁলোকক উপকৃত কৰিব পাৰিব দ্বিতীয় কথা হৈছে শ্ৰেণী কোঠাত শিক্ষকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে শিক্ষক হৈছে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা আদৰ্শ এটা ৰোল মডেল শিক্ষকে যি কৰে ছাত্ৰ ছাত্ৰীসকলে তাক অনুকৰণ কৰে গতিকে এজন শিক্ষক অহাৰ লগে লগে শ্ৰেণী কোঠাৰ যি বাতাৱৰণ সেই বাতাৱৰণ সলনি হৈ যায় সেইকাৰণে এজন শিক্ষকে শ্ৰেণী কোঠাত সাহিত্য শিক্ষণৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে তেওঁ শ্ৰেণী কোঠালৈ আহিব শ্ৰেণী কোঠাত অহাৰ পিছত এটা সাহিত্যিক পৰিৱেশ বা সাহিত্যিক বাতাৱৰণ এটা সৃষ্টি কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিব আৰু তাৰপিছত অতি মনোগ্ৰাহীকৈ ছাত্ৰ ছাত্ৰীসকলৰ অনুকূলে ছাত্ৰ ছাত্ৰীসকলৰ মনত চাপ সৃষ্টি কৰিব পৰাকৈ এটা ইতিবাচক মানসিকতাৰে আৰু সহাস্যবদনে তেওঁ হাঁহিমুখে কি কৰিব সাহিত্য শিক্ষণৰ কাৰণে তেওঁ আগবাঢ়িব শ্ৰেণীৰ শৈক্ষিক বাতাৱৰণ নিৰ্মাণত শিক্ষকৰ অৱদান সৰ্বাধিক শিক্ষকে গোটেই শ্ৰেণীটোত অকল পাঠদানেই নকৰে তেওঁ গোটেই শ্ৰেণীটোৰ যি শৃংখলা সেই শৃংখলা তেওঁ বজাই ৰখাত সহায় কৰে আৰু এটা শ্ৰেণীত যেতিয়া শৃংখলা সুন্দৰভাৱে বৰ্তি থাকিব সুন্দৰভাৱে বিৰাজমান হৈ থাকিব তেনে এটা শৃংখলিত পৰিৱেশতহে সাহিত্য শিক্ষণ প্ৰক্ৰিয়া সফল কৰি তুলিব পাৰি সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰাৰ লগতে জ্ঞানদান কৰাৰ লগতে সেই ছাত্ৰ ছাত্ৰীসকল বহি থকা যিটো শ্ৰেণী কোঠা সেই শ্ৰেণী কোঠাৰ যি বাহ্যিক বাতাৱৰণ সেই বাতাৱৰণখিনিকো তেওঁ সুন্দৰভাৱে পৰিচালনা কৰিব সুন্দৰভাৱে তেওঁ সজাই তুলিব ডেস্ক বেঞ্চবিলাক সঠিকভাৱে আছেনে নাই ছাত্ৰ ছাত্ৰীসকল সুন্দৰভাৱে বহিছেনে নাই প্ৰত্যেক ছাত্ৰ ছাত্ৰী নিজৰ ঠাইত আছেনে নাই প্ৰত্যেক ছাত্ৰ ছাত্ৰীৰ লগত কিতাপ বহীবিলাক আছেনে নাই এই ধৰণৰ যিবিলাক ব্যৱহাৰিক দিশ সেই ব্যৱহাৰিক দিশবিলাক তেওঁ লক্ষ্য কৰিব ছাত্ৰ ছাত্ৰীৰ জ্ঞানবৰ্ধন আৰু দক্ষতা বিকাশত শিক্ষণৰ আৰু শিক্ষকৰ ভূমিকা অপৰিসীম শিক্ষক আৰু শিক্ষণ প্ৰক্ৰিয়া কি কৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত জ্ঞান বৃদ্ধি কৰে জ্ঞানবৰ্ধন কৰে আৰু দক্ষতা বিকাশ কৰে তেওঁলোকৰ মাজত যি প্ৰতিভা থাকে দক্ষতা থাকে সেই দক্ষতাক তেওঁলোকে বিকশিত কৰি তোলে প্ৰথমতে আমি যিসকলে ভাষা শিক্ষণত আমি গুৰুত্ব দিওঁ প্ৰথমতে আমি অসমীয়া ভাষাত কটো শিকোঁ বা অ এই দুটা আখৰ শিকোঁ কিন্তু লাহে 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 আমাক শিক্ষকে ইমান সুন্দৰভাৱে আমাক আগুৱাই লৈ যায় যে কৰ পিছত আমি খ শিকোঁ তাৰপিছত তেনেকৈ তেনেকৈ গোটেই আখৰখিনি আমি শিকি পেলাওঁ ব্যঞ্জনবৰ্ণ স্বৰবৰ্ণ শিকোঁ তাৰপিছত তাত আকাৰ ইকাৰ কেনেকৈ ব্যৱহাৰ হয় তেনেকৈ এটা শৃংখলিত পৰ্যায়ৰ মাজেৰে আমাক দক্ষ কৰি তোলা হয় আৰু সেই দক্ষ কৰাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াক ৰূপায়ণ কৰে শিক্ষকে আৰু তাৰ লগতে শিক্ষকে কি কৰে জ্ঞানবৰ্ধন কৰে এটা কবিতা কেৱল কবিতাৰ ৰহস্যাদানৰ লগতে সেই কবিতাটোৰ লগত আনুষংগিক যিবিলাক কথা সেই কথাবিলাক আমাৰ সন্মুখত দাঙি ধৰে যেতিয়া দেৱকান্ত বৰুৱাৰ এটি কবিতা আছে সাগৰ দেখিছা সাগৰ দেখিছা কবিতাটি এটা সুন্দৰ কবিতা কিন্তু সেই সাগৰ দেখিছা কবিতাটিৰ লগত জ্ঞানবৰ্ধনকাৰী কিছুমান কথা যদি আমি ক'ব পাৰোঁ যে সাগৰ কাক বোলে সাগৰৰ পানীবিলাক কেনেকৈ সৃষ্টি হয় সাগৰৰ পানী গৈ কেনেকৈ আকৌ মেঘৰ সৃষ্টি হয় মেঘৰ পৰা কেনেকৈ বৰষুণ হয় বৰষুণৰ পৰা কেনেকৈ আকৌ নদ নদীবিলাক ভৰে সেই পানী গৈ আকৌ সাগৰ কেনেকৈ পায় এই যিটো যিটো ঘূৰ্ণন যিটো প্ৰক্ৰিয়া সেই গোটেই প্ৰক্ৰিয়াটোক যদি আমি বুজাই দিব পাৰোঁ সাগৰ দেখিছা কবিতাটিৰ লগত তেতিয়াহ'লে কি হ'ব
তেওঁ জ্ঞানৰ বিকাশ হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ মাজত ঠিক তেনেকৈ অন্য কবিতা কিছুমান আছে আমি যি বিলাক পঢ়োতে জ্ঞানৰ কথা শ্ৰীমন্ত শংকৰদেৱৰ ওপৰত লিখা যদি আমি কবিতা এটি পঢ়ো অকল শংকৰদেৱৰ আধ্যাত্মিক দৰ্শনৰ কথাই নহয় শংকৰদেৱৰ জীৱন শংকৰদেৱৰ জন্ম শংকৰদেৱৰ মৃত্যু তেখেতৰ ভাৰত ভ্ৰমণ তীৰ্থ ভ্ৰমণ তাৰপিছত তেওঁৰ অনুবাদ কাৰ্য নাটকত্বৰ অৱদান অংকীয়া ভাওনা অংকীয়া নাটকৰ সৃষ্টি তেওঁৰ বজাৱলী ভাষাৰ প্ৰয়োগ সংস্কৃত ভাষাৰ প্ৰয়োগ অসমীয়া ভাষাক কিদৰে তেওঁ অতি সাৱলীলভাৱে তেওঁ নিতুল ৰূপত নিজৰ সাহিত্যৰ মাজত দাঙি ধৰিছে তেওঁৰ ভাষা কেনেকুৱা আছিল এই গোটেইবিলাক দিশ আমি যদি কওঁ তেতিয়া এটি কবিতাৰ লগতে তাৰ আনুষংগিক দিশবিলাকে কি কৰিব ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞান বৰ্ধন কৰিব বা গোলাপ বুলি এটি কবিতা আছিল আমাৰ ৰঘুনাথ চৌধুৰী লিখিছিল সেই গোলাপ কবিতাটিৰ জৰিয়তে গোলাপ ফুলটো ক'ৰ পৰা আহিছে বা গোলাপ ফুলৰ বৈজ্ঞানিক নাম কি গোলাপ ফুল কিমান কিমান কি কি ৰঙৰ থাকিব পাৰে গোলাপ ফুলৰ পৰা আমি সুগন্ধি আঁতৰ সৃষ্টি কৰিব পাৰোঁ নেকি বা গোলাপ ফুলত কাঁইট থকা কথাটোৰ কিবা প্ৰতীকাত্মক অৰ্থ আছে নেকি বা মানুহৰ জীৱনতো এটা সুন্দৰ লক্ষ্য পাবৰ কাৰণে আমি কাঁইটীয়া পথেৰে যাব লাগিব ঠিক এনেকুৱা ধৰণৰ ইংগিত আছে নেকি এই গোটেইবিলাক কথা যেতিয়া আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত দাঙি ধৰিম তেতিয়াহ'লে নিশ্চিতভাৱে তেওঁলোকৰ যি জ্ঞান সেই জ্ঞানৰ বৰ্ধন হ'ব জ্ঞানৰ বিকাশ হ'ব গতিকে এই জ্ঞান বিকাশ কৰা বা দক্ষতা বিকাশ কৰাৰ ক্ষেত্ৰত শিক্ষণৰ এটা ডাঙৰ ভূমিকা আছে আৰু সেই শিক্ষণ প্ৰক্ৰিয়াক আগুৱাই নিব সেই শিক্ষণ প্ৰক্ৰিয়াক কাৰ্যান্বিত কৰিব সেই শ্ৰেণীত প্ৰৱেশ কৰা শিক্ষকজনে গতিকে শিক্ষকৰ ভূমিকা সাংঘাতিক বেছি এতিয়া আমি আহিছোঁ শ্ৰেণীকোঠাত বিভিন্ন সাহিত্যৰ ওপৰত শিক্ষণ শ্ৰেণীকোঠাত বিভিন্ন বিষয় শিকোৱা হয় আমি এই অধ্যায়ত বিভিন্ন সাহিত্য ৰূপ কেনেকৈ শিকোৱা হয় সেই সম্পৰ্কে কথা পাতিবলৈ ওলাইছোঁ শ্ৰেণীত সাহিত্য শিক্ষকৰ শিক্ষণৰ বাতাৱৰণ শিক্ষকে নিৰ্মাণ কৰিব আমি জানো যে আমি এটা যেতিয়া শ্ৰেণীত প্ৰৱেশ কৰোঁ তাৰ আগতে বেলেগ এটা বিষয় হয়তো পঢ়াই আছিলে সেই শ্ৰেণীটোত যেনে অংক পঢ়াব পাৰে বিজ্ঞান পঢ়াব পাৰে ভূগোল বুৰঞ্জী সমাজ অধ্যয়ন বা সংস্কৃত হিন্দী যিয়ে নহওক যিকোনো বিষয় পঢ়াই থাকিব পাৰে আৰু ছাত্ৰ ছাত্ৰীসকলৰ মনটো সেই বিষয়ৰ অনুকূলে হৈ থাকে কিন্তু আমি যেতিয়া এটা শ্ৰেণীত প্ৰৱেশ কৰিম সেই শ্ৰেণীত প্ৰৱেশ কৰাৰ পিছত আমি কি দেখা পাম যে ছাত্ৰ ছাত্ৰীসকলৰ যি মন তেওঁলোকৰ যিটো মানসিক অৱস্থা তেওঁলোক বয়সত সৰু গতিকে মনটো চঞ্চল হৈ থাকে গতিকে তেওঁৰ মন মানসিক যিটো জগত সেই জগতখনক সাহিত্যময় কৰি তুলিব লাগিব যে সাহিত্য অধ্যয়নৰ কাৰণে সাহিত্য শিক্ষণৰ কাৰণে তেওঁলোকক মানসিকভাৱে আমি প্ৰস্তুত কৰি তুলিব লাগিব গতিকে শিক্ষকজনে শ্ৰেণীকোঠাত প্ৰৱেশ কৰিব ছাত্ৰ ছাত্ৰীসকলৰ মাজত সাহিত্য সম্পৰ্কে সৰু কথা দুই এটা সুধিব খুব সুন্দৰভাৱে সাহিত্যৰ প্ৰতি তেওঁলোকৰ মনোযোগ আকৰ্ষণ কৰিব আৰু তাৰপিছত তেওঁলোকে মূল পাঠলৈ যাব যে আজি আমি এই ব্যক্ত আলোচনা কৰিম তাৰ আগতে তেওঁলোকৰ পূৰ্ব জ্ঞান পৰীক্ষা কৰিব তাৰ আগতে তেওঁলোকে ইয়াৰ উদ্দেশ্য কি এই বিষয়ে কথা পাতিব আৰু তাৰপিছত তেওঁলোকে প্ৰস্তুতি আৰম্ভ কৰিব কেনেকৈ শ্ৰেণীত পাঠটো শিকাব সাহিত্যৰ বিভিন্ন ৰূপৰ পৰিচয় সাহিত্য শিক্ষণৰ জৰিয়তে দাঙি ধৰা হ'ব বিভিন্ন ৰূপ মানে সাহিত্য এটা বিশাল এটা পৰিসৰৰ বস্তু সাহিত্য এখন বিশাল সমুদ্ৰৰ নিচিনা আৰু সমুদ্ৰত যিদৰে বিভিন্ন নদ নদীয়ে নিজৰ বিশাল জলধাৰাৰে সমুদ্ৰ সমৃদ্ধ কৰে ঠিক সেইদৰে সাহিত্যকো বিভিন্ন শাখা প্ৰশাখাই সাহিত্যৰ যি বিশাল যি ভাণ্ডাৰ সেই ভাণ্ডাৰক সমৃদ্ধ কৰি তোলে সাহিত্যৰ এই বিশাল ভাণ্ডাৰ সমৃদ্ধ কৰি তোলা যিবিলাক শাখা প্ৰশাখা বা ৰূপ সেইবিলাক হৈছে কবিতা গল্প উপন্যাস নাটক ৰচনা ইত্যাদি কবিতা আমি সকলোৱে বুজি পাওঁ কবিতা ছন্দবদ্ধ হয় সাধাৰণতে কবিতাত শব্দ কম থাকে ভাৱৰ সঘনতা ভাৱৰ ঘনত্ব যথেষ্ট থাকে গল্প জীৱনৰ এটা খণ্ডচিত্ৰক লৈ সৃষ্টি কৰিব পাৰি জীৱনৰ এটি সৰু অভিজ্ঞতাক লৈ গল্প সৃষ্টি কৰিব পাৰি আনহাতে উপন্যাসত আকৌ জীৱনৰ সামগ্ৰিক ৰূপক অতি সুন্দৰভাৱে ফুটাই তোলা হয় আৰু উপন্যাসৰ মাধ্যমেৰে আমি এটা জাতিৰ এটা জীৱন জানিব পাৰোঁ এটি সময়ৰ গোটেই সামগ্ৰিক ৰূপটো জানিব পাৰোঁ এজন ব্যক্তিৰ সামগ্ৰিক ৰূপ জানিব পাৰোঁ সমগ্ৰতাক জানিবৰ কাৰণে উপন্যাস আমি অধ্যয়ন কৰিব লাগিব নাটক নাটক আমি জানো সকলোৱে নাটক আমি উপভোগ কৰোঁ নাটকৰ অভিনয় আমি সকলোৱে ভাল পাওঁ আৰু এই নাটক যেতিয়া আমি শ্ৰেণীত পঢ়াম বা শিক্ষণৰ ব্যৱস্থা কৰিম তেতিয়া সেই নাটকক আমি কেনেকৈ তেওঁলোকৰ ওচৰত মনোগ্ৰাহী কৰি প্ৰস্তুত কৰিম সেইটো শিক্ষকজনে ঠিক কৰিব আৰু অভিনয়ৰ মাজেৰে এটা প্ৰাণৱন্ত পৰিৱেশৰ মাজেৰে নাটকক ছাত্ৰ ছাত্ৰীসকলৰ আগত দাঙি ধৰিব ছাত্ৰ ছাত্ৰীসকলৰ আগত প্ৰস্তুত কৰিব আনহাতে ৰচনা ৰচনাক ইংৰাজীত এছে বুলি কোৱা হয় আৰু ৰচনাৰ মাধ্যমেৰে কোনো এটা সূক্ষ্ম
দৃষ্টিৰে চোৱা বিষয়বস্তুক সূক্ষ্ম দৃষ্টিৰে চোৱা এটা বিষয়বস্তুক ৰচনাৰ মাধ্যমেৰে গদ্যৰ মাধ্যমেৰে সৰল ভাষাত ফুটাই তোলা হয় এই ধৰণৰ সাহিত্য ৰূপ আমি দেখিবলৈ পালোঁ কবিতা গল্প উপন্যাস নাটক ৰচনা ইয়াৰ উপৰিও ভ্ৰমণ কাহিনী আত্মজীৱনী জীৱনী আৰু বিভিন্ন ধৰণৰ রেখাচিত্র সংস্মরণ এই ধরনের বিভিন্ন ধরনের সাহিত্য রূপ আছে কিন্তু যেহেতু আমি ছাত্র ছাত্রী সকলের সম্মুখত সাহিত্য রূপ দাঙি ধরব লাগবে গতি মূলত আমি কবিতা গল্প উপন্যাস নাটক আর রচনা এই সাহিত্যিক রূপকেটার বিষয়ে আলোচনা করলেই হব সাহিত্যর প্রত্যেক রূপর বৈশিষ্ট্য আর প্রভেদ সম্পর্কে সুস্পষ্ট ধারণা শিক্ষকজনের থাকিব লাগিব সাহিত্যর প্রত্যেক রূপেই নিজের মাজত বিশিষ্ট নিজের মাজত একক গতি সেই একক রূপবিলাকৰ বৈশিষ্ট্য কি এটি কবিতার বৈশিষ্ট্য কি এখন উপন্যাসৰ বৈশিষ্ট্য কি নাটকৰ বৈশিষ্ট্য কি আর তেওঁলোকৰ মাজত প্রভেদ কি এই সম্পর্কে একটা সুস্পষ্ট ধারণা থাকিব লাগিব আমি কবিতা এটি পড়ার যি পদ্ধতি বা নিয়ম সেই একে পদ্ধতিৰে যদি আমি এখন নাটক পঢ়াও তেতিয়াহলে আমার সেই শিক্ষণ প্রক্রিয়াটো সঠিক নহব বা নাটক আমি খুব সুন্দর সংলাপ বা অভিনয়ের জড়িয়ে পড়াম রচনা যেটা আমি পড়াম বা রচনার শিক্ষণ যেটা আমি করিম তেতিয়া নাটক আর রচনার শিক্ষণ প্রক্রিয়া কিন্তু একে নহব গতি শিক্ষকজনে পাঠদান করার পূর্বে সাহিত্যের প্রত্যেকটি রূপর বৈশিষ্ট্য কি তেওঁলোকৰ মাজত থকা প্রভেদবিলাক কি এই সম্পর্কে একটা সুন্দর ধারণা তেওঁ লব লাগিব কবিতা শিক্ষণ কবিতা আমি কেনেকৈ শিকাম সেই বিষয়ে আমি আলোচনা করবলে ওলাইছো কবিতা শিক্ষণের কারণে পরম্পরাগতভাবে চারিটা কৌশল ব্যবহার করা হয় শ্রবণ কথন পঠন আর লিখন এই কৌশলকেইটা ব্যবহার করা শ্রবণ মানে আমি শুনো প্রথমতে কবিতা এটা আমি শিক্ষকজনের পর শুনো তো সুন্দরভাবে আমাক এই কই দিব আমি শুনিম তারপর হয়েছে কথন কথনের জড়িয়ে কবিতাটির মূল ভাব আমি ব্যাখ্যা করিম বা কবিতা সম্পর্কে যে আনুষঙ্গিক কথা তাক আমি বিশ্লেষণ করিম বহলাই কম ছাত্র ছাত্রী সকল খুব পরিপক্ক নহয় কম বয়সর নতুন শিকারও গতি কবিতা মুখস্থ করব পাৰিব কিন্তু কবিতাটোর মাজত সোমাই থাকা যে অন্তর্নিহিত ভাব ভাবনা লয় ছন্দ কল্পনা অনুভূতি এই যে কথা থাকিব ভাবপক্ষ বা কলাপক্ষ এই গোটেই কথাবিলাকৰ আমি কথনের জড়িয়ে আমি ওচর দাঙি ধরম তারপরে হব পঠন পঠন সাধারণত সরব পঠন আর নীরব পঠন এই দুটা থাকে এটা পঠন হৈছে সরব খুব উচ্চস্বরে পঠন করা হব জোরে জোরে আমি পড়িম আর এটা হৈছে নীরব পঠন আমি মনে মনে পড়িব পাৰো আর পঠন প্রক্রিয়ার মাজেৰে আমি কবিতাটিক বুজাত বা কবিতাটির যে ভাষা ভাষার যে বৈশিষ্ট্য ভাষার যে লালিত্য তাক আমি বুঝিব পাৰিম আর পঠনের জড়িয়ে আমি কবিতা এটা মনতো রাখিব পাৰো আমি এটি কবিতা এনেই পড়ি গেলে হয়তো মনত না থাকিব পাৰে নীরব পঠন এটা কিন্তু সরব পঠন যদি আমি চারি পাঁচবার একেলগে আমি শিশুসকলে যেটা চারি পাঁচবার একেলগে শুনিব এই কবিতাটো লয় ছন্দর হৈতে তেতিয়া সেই পঠন প্রক্রিয়ার দ্বারা সেই কবিতাটো মনত রখাত বা সেই কবিতাটো ধারণ করাত ভাববিলাক ভাষাবিলাক ধারণ করাত সুবিধা হব আর লিখন কৌশলের ব্যবহার কবিতার দুটা শাড়ি থাকিব কিন্তু সেই শাড়ির পৰা ভাব বিস্তার করব বিশ্লেষণ করব লাগিব লিখন প্রক্রিয়ার দ্বারা কি করব পাৰো আমার নিজের ভাবনাখিন লিপিবদ্ধ করব পাৰো সেই ভাবনাখিন আমি এটা স্থায়ী রূপ দিব পাৰো আর সেইদরে লিখন কৌশলের জড়িয়ে আমি কবিতা শিক্ষণ প্রক্রিয়াক সঠিকভাবে আগুয়াই নিব পাৰো আর যেটা পরীক্ষার সময়ত আমি কবিতা সম্পর্কে আমার ব্যাখ্যাবিলাক আগবাড়াবলগীয়া হয় তেতিয়া লিখন কৌশলের সর্বাধিক প্রয়োগ হব গতি লিখন কৌশলের বিকাশ হব লাগিব আর লিখন কৌশলের প্রয়োগ হব লাগিব আর লিখন কৌশলের জড়িয়ে আমি কবিতাতে শুদ্ধ শব্দ শুদ্ধ বানান এইবিলাক আমি জানিব পাৰোঁ কবিতাটির দাড়ি কত আছে কমা কত আছে জ্যোতি কত আছে আর কবিতাটি কোনটো শাড়ীত কোনটো শব্দ থাকিব এই গোটেইবিলাক কথা আমি লিখন প্রক্রিয়ার দ্বারা সুস্পষ্ট করে লব পাৰোঁ গতিকে আমি কবিতা শিক্ষণত চারিটা পদ্ধতি আমি প্রয়োগ করিম শ্রবণ কথন পঠন আর লিখন এইকেইটা হৈছে কৌশল ইয়ার পিছত আমি আরো কেইটামান পদ্ধতির প্রয়োগ করিব পাৰোঁ অর্থবোধ পদ্ধতি গীত পদ্ধতি অভিনয় পদ্ধতি প্রশ্নোত্তর পদ্ধতি ব্যাখ্যা পদ্ধতি তুলনাত্মক পদ্ধতি আদি অর্থবোধ মানে হৈছে এটি সাহিত্যর গল্প কবিতা বা উপন্যাসের অর্থটো কি সেই অর্থটো তেওঁক বুজাই দিয়া তেওঁক মানে ছাত্র ছাত্রীসকলক শ্রেণীকোঠাত বুজাই দিয়া আর বুজাই দিলেহে তার রসটো তেওঁলোকে গ্রহণ করব পাৰিব আমি সূর্যগ্রহণ বা চন্দ্রগ্রহণ বা চন্দত মানুহৰ পদার্পণ এই কথাবিলাক যদি এনেই আমি কৈ দিওঁ তেতিয়াহলে অকল ছবি এটা দেখা দিলে তেওঁলোকে বুজি নাপাব তাক আমি অর্থবোধ করাই দিব লাগিব তার অর্থটো কি তার তাৎপর্যটো কি সেই কথাটো আমি বুজাই দিব লাগিব বুজাই দিলে তেওঁলোকে এটা
rap at a sister of monotone agro at a go to her letter sister of a header, cobita hikon procrebesi, rohal of a monograhi hover, hofal hover. Git potati, ami, cobita roman, guitar zurieto, guitarnis in a gaming, avobaro, who logais on the logami cobita exotica, de tehalami, he potatic, besi hofal willi, coboparo. Ovina potati, I mean, atog the ovina. Marzilla, he could not talk to her, he could not talk on the demi, Senicot for Havalaga, all poratically, he not talk on a tonoke, palo, bufukuriva, no arrivopare. In the Satosati Holog the Deloy, Abilaha, Mihokolan, at Okon Monsostorim, to me Razahaba, to me Montrihova, to me as an Horigotiava, to me as an Bebohehova, to me as an Potikova, Eternal Potivatomalok Satosatiava, Mohikohom, Eternal Zotia. অভিনৰ বাতাবৰণ আমি সৃষ্টি কৰো তেতিয়াহে হেই পঠন প্ৰক্ৰিয়া বা শিক্ষণ প্ৰক্ৰিয়াটো আমি অধিক সুফল ৰূপত আমি ছাত্ৰ-ছাত্ৰীসকলৰ ওচৰ লৈ যাব পাৰো প্ৰশ্নোত্তৰ পদ্ধতিৰ দ্বাৰা আমি মূল্যাংকন কৰিব পাৰো আমি হিকালো হিকোৱাৰ পিছত ছাত্ৰ-ছাত্ৰীসকলে কিমান হিকিলে বা তেওঁলোকৰ হিকাৰ মাত্ৰাটো কিমান হল বুজি পালে নে নাপালে এই কথাখিনি বুজিবৰ কাৰণে তেওঁলোকক আমি প্ৰশ্ন কৰিম আৰু প্ৰশ্নোত্তৰৰ জৰিয়তে তেওঁলোকৰ এটা স্পষ্ট ধাৰণা কিমান হিকিলে এই সম্পৰ্কীয় এটা মূল্যাংকন আমি কৰিব পাৰো তাৰপিছত হবে ব্যাখ্যা পদ্ধতি আমি হৰু কথা এটা সুন্দৰভাৱে ব্যাখ্যা কৰিব পাৰো সেই কথাটো আমি শ্ৰেণী গঠন মনত ৰাখিব লাগিব আৰু তুলনাত্মক পদ্ধতিৰ প্ৰয়োগ তুলনাত্মক পদ্ধতি মানে হৈছে যে এটি গল্প আমি পঢ়িলো এখন উপন্যাস আমি পঢ়িলো তাক যদি আমি তুলনা কৰি দিও বেলেগৰ লগত তেতিয়া হলে হি শিক্ষণ প্ৰক্ৰিয়াটো অধিক ফলপ্ৰসূ হয় জেনে আমি ৰঘুনাথ চৌধুৰীৰ প্ৰকৃতি বৰ্ণনা বা শ্ৰীমন্ত শংকৰদেৱৰ হৰত বৰ্ণনা এই দুটা কবিতাত কি আছে ৰঘুনাথ চৌধুৰীৰ কবিতাত প্ৰকৃতিৰ বৰ্ণনা আছে আৰু শ্ৰীমন্ত শংকৰদেৱৰ হৰত বৰ্ণনা আমি সৰু উদাহৰণ লৈছোঁ বহুত আছে হৰত বৰ্ণনা এই দুটা তেওঁলোকৰ কবিতাত বা এই কবিতা দুটাত বিশেষভাৱে কি আছে প্ৰকৃতিৰ ছবি আছে সেই প্ৰকৃতিৰ ছবিক যদি আমি আকৌ ইংৰাজ কবি ৱৰ্ডছৱৰ্থৰ লগত যদি তেওঁ প্ৰকৃতিৰ কবিতাৰ লগত যদি মিলাব পাৰোঁ বা কালিদাসৰ প্ৰকৃতি সংস্কৃতৰ কালিদাসৰ প্ৰকৃতি বৰ্ণনাৰ লগত যদি বৰ্ণনাৰ লগত যদি আমি সুন্দৰভাৱে তুলনা কৰিব পাৰোঁ বা হিন্দী সাহিত্যৰ আমি সাহিত্যটো অসমীয়াৰ লগতে সংস্কৃত হিন্দী ইংৰাজী এইবিলাকো থাকিব হিন্দী সাহিত্যৰ সুমিত্ৰা নন্দনপন তেওঁ প্ৰকৃতিৰ কবি এই গোটেইবিলাকক যদি আমি এটা তুলনা কৰি দিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা সুন্দৰ তাৰ এটা বাৰ্তা যাব বা নলিনী মালাদেৱীৰ যি ৰহস্যবাদী কবিতা তাক আমি হিন্দী সাহিত্যৰ মহাদেৱী বৰ্মাৰ ৰহস্যবাদী কবিতাৰ লগত যদি আমি মিলাই দিব পাৰোঁ তেতিয়াহ'লে তাক সুন্দৰভাৱে আমি বুজিব পাৰিম জানিব পাৰিম বা ইংৰাজী কোনোবা সাহিত্যিকৰ ৰচনাক আমি যদি অসমীয়া সাহিত্যৰ লগত আমি তুলনা কৰিব পাৰোঁ তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে নতুন ৰস পাব নতুন তথ্য পাব নতুন বাৰ্তা তেওঁলোকে লাভ কৰিব কবিতাৰ ভাব ভাষা ছন্দ অলংকাৰ শৈলী আদিৰ সঠিক বিশ্লেষণ আমি কৰিব লাগিব কবিতাটোৰ ভাব কি আছে তাৰ ভাষা কেনেকুৱা ছন্দ কেনেকুৱা অলংকাৰ কেনেকুৱা শৈলী কেনেকুৱা এই গোটেইবিলাক কথাৰ বিশ্লেষণ আমি সুন্দৰভাৱে দাঙি ধৰিব লাগিব আৰু সুন্দৰভাৱে বিশ্লেষণ কৰিলেহে সেই কবিতা শিক্ষণক আমি সফল কৰি তুলিব পাৰিম আৰু ইয়াৰ লগতে আমি কি কৰিব লাগিব কবিতাৰ প্ৰতি আগ্ৰহ জগাই তোলা কবিতাৰ প্ৰতি আমি এটা আগ্ৰহ সৃষ্টি কৰিব লাগিব যে কবিতা ভাল লাগে কিয় ভাল লাগে কবিতাই আমাক মনোৰঞ্জন যোগান ধৰাত সহায় কৰে কবিতাই আমাক নতুন কাল্পনিকতা সৃষ্টি কৰাত সহায় কৰে কবিতাই আমাৰ অনুভূতিক জগাই তোলাত সহায় কৰে কবিতাই মানৱীয় চেতনাক জগাই তোলাত সহায় কৰে কবিতাই মানুহৰ মাজত সুপ্ত হৈ থকা মানুহৰ যিবিলাক ভাল ভাল গুণ দয়া ক্ষমা মমতা উদাৰতা এই ধৰণৰ কথাবিলাক আমাক জগাই তোলাত সহায় কৰিব পাৰে এই ধৰণৰ কথা আমি কবিতা শিক্ষণত ক'ব লাগিব ইয়াৰ পিছত আমি গল্প শিক্ষণ সম্পৰ্কে পাতিবলৈ ওলাইছোঁ কথা পাতিবলৈ গল্প শিক্ষণ আমি গল্প সকলোৱে পঢ়োঁ ভাল পাওঁ নিৰ্দিষ্ট শৈক্ষিক পৰিৱেশত নিৰ্দিষ্ট কৌশলৰ আমি প্ৰয়োগ কৰিব লাগিব আৰু কি কৌশল হ'ব আমি ইতিমধ্যে কথা পাতিছোঁ শ্ৰৱণ পঠন কথন আৰু লিখন এই পৰিৱেশত শৈক্ষিক পৰিৱেশত এই কথাবিলাক আমি পাতিব লাগিব গল্প অধ্যয়ন ৰসাস্বাদন আৰু লিখনৰ বাবে আগ্ৰহ সৃষ্টি আৰু গল্প শিক্ষণত আমি কি কৰিব লাগিব গল্প অধ্যয়ন কেনেকৈ কৰা হয় গল্প এটি কেনেকৈ পঢ়া হয় বা গল্প এটিৰ ভাৱটো বুজিবৰ কাৰণে আমি কিমান ধৈৰ্যৰে কিমান সুন্দৰভাৱে আমি পঢ়িব লাগিব সেই কথাটো আমি বুজাই দিব লাগিব আৰু ৰসাস্বাদন গল্প এটাত ৰস কেনেকৈ আমি লাভ কৰিব পাৰোঁ ৰসটো আমাৰ নৱৰস আছে আমাৰ প্ৰত্যেক মানুহৰ মাজত ভাৰতীয় কাব্যশাস্ত্ৰ কৈছে যে নটা ৰস বিৰাজমান আছে যেনে শৃংগাৰ ৰস আমাৰ মাজত প্ৰেমৰ ভাৱনা সকলোৰে মাজত আছে কিন্তু এটি গল্প যেতিয়া আমি পঢ়োঁ বা আমি এটা পৰিৱেশ পাওঁ তেতিয়া আমাৰ মাজত সেই প্ৰেমৰ ভাৱনাটো সুন্দৰভাৱে উঠলি উঠে আমাৰ মাজত বীৰত্ব আমি সকলো সময়তে বীৰ হৈ নুফুৰোঁ কিন্তু যেতিয়া এটা পৰিৱেশ আহে তেতিয়া আমাৰ বীৰভাৱ জাগ্ৰত হৈ উঠে
আমি এটা দুখৰ যেতিয়া পৰিবেশ দেখিব পাওঁ তেতিয়া আমাৰ মনত করুণ ভাব জাগ্ৰত হৈ উঠে আকৌ ভক্তি ভাব আহে শান্ত ভাব আহে বা বিভৎস আমি কিবা এটা বেয়া বস্তু দেখালৈকে আমাৰ মনটো মানে নাকোচ খাই যায় এইটো বিভৎস ৰূপ এটা আমি চাব নোৱাৰোঁ এই ৰসবিলাক আমাৰ প্ৰত্যেকৰ ভিতৰত থাকে কিন্তু তাক আমি সময়ৰ লগে লগে বা পৰিস্থিতিয়ে সেই ৰসবিলাক আমাৰ মনলৈ আনে আমি অন্যায় হৈ থকা দেখিলে অন্যায় হৈ থকা দেখিলে আমাৰ খং উঠে এই খং উঠা কথাটো ক'ৰ পৰা আহে বীৰসটো আমাৰ মাজত আছে গতিকে এই ৰসাচ্ছাদন প্ৰক্ৰিয়াটো গল্প শিক্ষণত শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত এটা ব্যৱস্থা কৰিব আৰু লিখনৰ বাবে আগ্ৰহ সৃষ্টি গল্প কেনেকৈ লিখিবা তোমালোকে বা গল্প তোমালোকে কেনেকৈ লিখিলে সফল হ'ব পাৰিবা কেনেকৈ গল্প সৃষ্টি কৰা হয় বা গল্পৰ মূল কথাবিলাক কি সেই বিষয়ে আগ্ৰহ সৃষ্টি কৰিব লাগিব গল্পৰ বিষয়বস্তু চৰিত্ৰ সংলাপ বাতাৱৰণ ভাষাশৈলীৰ বিষয়ে বিস্তৃত জ্ঞান দান কৰিব লাগিব আৰু গল্প লিখনৰ বাবে অনুপ্ৰাণিত কৰিব লাগিব ইয়াৰ পিছত আহিছে উপন্যাস শিক্ষণ আমি উপন্যাস আৰু গল্প প্ৰায় একে নিচিনাই কিন্তু তথাপিও উপন্যাসৰ পৰিসৰ গল্পতকৈ তুলনামূলকভাৱে ব্যাপক আৰু বহল শ্ৰৱণ কথন পঠন আৰু লিখন কৌশলৰ প্ৰয়োগ উপন্যাসৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব উপন্যাসৰ কথাবস্তু গোটেই বিষয়বস্তুটোক আমি চাব লাগিব চৰিত্ৰ তাত কি কি চৰিত্ৰ আছে পুৰুষ চৰিত্ৰ কিমান নাৰী চৰিত্ৰ কিমান তাত প্ৰতিনিধি চৰিত্ৰ আছে নেকি মুখ্য চৰিত্ৰ গৌণ চৰিত্ৰ গোটেইবিলাক কথা আমি চাম সংলাপ কেনেকুৱা উপন্যাস এখনৰ বাতাৱৰণ কেনেকুৱা উদ্দেশ্য আৰু ভাষা এই গোটেইবিলাক বিষয়ৰ ওপৰত উপন্যাস শিক্ষণৰ সময়ত সুন্দৰভাৱে ব্যাখ্যা আগবঢ়াব লাগিব আৰু ভাষা প্ৰয়োগ সম্পৰ্কীয় জ্ঞান বৃদ্ধি আৰু উপন্যাসত বেলেগ বেলেগ ধৰণৰ ভাষা প্ৰয়োগ হয় সেই ভাষাবিলাকক আমি যদি সুন্দৰভাৱে চাওঁ আমাৰ জ্ঞান বৃদ্ধি হ'ব যেনে আমি এখন ছৈয়দ আব্দুল মালিকৰ উপন্যাসৰ গল্পৰ বা উপন্যাসৰ বা গল্পৰ তেওঁৰ ভাষিক যি বৈশিষ্ট্য সেই বৈশিষ্ট্যক যদি আমি তুলনাত্মকভাৱে চাওঁ আকৌ মামণি ৰয়চম গোস্বামী তেখেতৰ উপন্যাসত ব্যৱহাৰৰ ভাষাক যদি আমি তুলনাত্মকভাৱে অন্য উপন্যাসিকৰ লগত যদি তুলনা কৰি চাওঁ তেতিয়াহ'লে আমাৰ জ্ঞান বৃদ্ধি হ'ব তেওঁলোকৰ মাজত ভাষাৰ প্ৰয়োগ সম্পৰ্কেনো কি কি প্ৰভেদ আছে বা হোমেন বৰগোহাঁই ডাঙৰীয়াৰ উপন্যাস আমি যদি পঢ়োঁ ভৱেন্দ্ৰ নাথ শইকীয়াৰ উপন্যাস আমি পঢ়োঁ অনুৰাধা শৰ্মাপজাৰী ডাঙৰীয়ানীৰ উপন্যাস যদি আমি পঢ়োঁ তেওঁলোকৰ ভাষাৰ বৈশিষ্ট্য কি বা তেওঁলোকে ভাষা কি ধৰণে ভাৱৰ অনুকূলে প্ৰয়োগ কৰিছে এই ধৰণৰ কথাবিলাক যদি আমি বিশ্লেষণাত্মকভাৱে চাওঁ তেতিয়া উপন্যাস শিক্ষণৰ জৰিয়তে ভাৱ বিস্তাৰৰ জৰিয়তে ভাৱ গ্ৰহণৰ লগতে কি হ'ব আমাৰ ভাষা সম্পৰ্কীয় যি জ্ঞান সেই জ্ঞানো বৃদ্ধি হ'ব নাটক শিক্ষণ নাটকক দৃশ্যকাব্য বুলিও কোৱা হয় আৰু নাটক শিক্ষণৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা নতুন ৰেখৰ সৃষ্টি কৰা হয় নাটকৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলৰ মনত আগ্ৰহ সৃষ্টি কৰিব লাগিব নাটকৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ মনত নাটকীয় বৈশিষ্ট্য নাটকীয় বাতাৱৰণ আমি সৃষ্টি কৰিম নাটকৰ বিষয়বস্তু কেনেকুৱা চৰিত্ৰ কেনেকুৱা সংলাপ কেনেকুৱা পৰিৱেশ কেনেকুৱা উদ্দেশ্য কেনেকুৱা আৰু সেই নাটকৰ অভিনয় কেনেকৈ কৰিব লাগিব এই সম্পৰ্কে আমি জ্ঞানদান কৰিব পাৰোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক অভিনয়ৰ জৰিয়তে ৰসাস্বাদন আৰু শিক্ষণ আমি অভিনয়ৰ জৰিয়তে তেওঁলোকক ৰস দিব পাৰোঁ আৰু শিক্ষণ প্ৰক্ৰিয়াক আমি আগুৱাই নিব পাৰোঁ আৰু বিশ্লেষণাত্মক পদ্ধতিৰে নাটকৰ বিভিন্ন দিশৰ ওপৰত আলোকপাত কৰিব পাৰোঁ এখন নাটক আমি চাই কেৱল ৰস গ্ৰহণ কৰিলেই নহ'ব আমি সাধাৰণ পাঠক হিচাপে সাধাৰণ দৰ্শক হিচাপে এখন নাটকৰ পৰা ৰস গ্ৰহণ কৰিলেই হ'ব কিন্তু যেতিয়া তাক শিক্ষণৰ প্ৰক্ৰিয়াৰ মাজেৰে শিকোৱা হ'ব এখন নাটক শিকাৰ লগে লগে সেই নাটকৰ আনুষংগিক যিবিলাক দিশ সেই নাটকখনৰ বিষয়বস্তু কেনেকুৱা তাৰ ভাষাৰ প্ৰয়োগ কেনেকুৱা হৈছে নাট্যকাৰজনৰ জীৱন পৰিচয় কেনেকুৱা বা নাট্য সাহিত্যৰ অৱদান কেনেকুৱা বা সেই নাটকখনৰ কি বাৰ্তা সমাজলৈ তেওঁ দাঙি ধৰিব খুজিছে এই কথাবিলাকৰ ওপৰত আমি আলোকপাত কৰিব লাগিব ৰচনা শিক্ষণ ছাত্ৰ ছাত্ৰীসকলৰ মনত ৰচনাৰ বিষয়বস্তু সম্পৰ্কে জ্ঞান প্ৰদান আৰু ৰচনা লেখকৰ ব্যক্তিগত দৃষ্টিভংগীক সঠিক ৰূপত উপস্থাপন কৰা হয় লেখকৰ এটা নিজস্ব দৃষ্টি থাকিব আৰু সেই দৃষ্টিক সঠিক ৰূপত উপস্থাপন কৰা হ'ব ৰচনাৰ বিভিন্ন ভাগ অৰ্থাৎ প্ৰকাৰ যেনে ভাৱ প্ৰধান বুদ্ধি প্ৰধান বিৱৰণমূলক সাহিত্যিক মনোবৈজ্ঞানিক এই ভাগবিলাকৰ প্ৰকাৰবিলাকৰ সম্পৰ্কে ব্যাখ্যা কৰা হ'ব ভাৱ প্ৰধান ৰচনা কাক বোলে বুদ্ধি প্ৰধান ৰচনাক বুদ্ধিৰ প্ৰাধান্য কেনেকৈ থাকে বিৱৰণমূলক ৰচনাত কিদৰে বিৱৰণৰ ওপৰত গুৰুত্ব দিয়া হয় আৰু সাহিত্যিক ৰচনাত কিদৰে সাহিত্যৰ বিষয়বস্তু গুৰুত্ব দিয়া হয় আৰু মনোবৈজ্ঞানিক ধৰণে ৰচনা কিদৰে লিখা হয় এইবিলাক দিশৰ ওপৰত চাব লাগিব ৰচনা লেখনৰ বাবে প্ৰেৰণা আৰু দক্ষতা বৃদ্ধি আমি ৰচনা লিখিবৰ কাৰণে লেখকসকলক
বা জি হকল আমাৰ পঢ়ুই হ'ব ছাত্র ছাত্রী হকল হ'ব তেলকৰ মনত আমি প্ৰেৰণা সৃষ্টি কৰিব লাগিব যে আমি ৰচনা লিখাটো এটা শুভ কাৰ্য সাহিত্যৰটা ডাঙৰ কথা আৰু তাৰ কাৰণে আমি দক্ষতা বৃদ্ধি কৰিব লাগিব আমি বিষয়বস্তুক বিশ্লেষণ কৰাৰ দক্ষতা ভাষা প্ৰয়োগৰ দক্ষতা এই গোটেইবিলাক দিশ আমি চাব লাগিব সাহিত্যৰ বিভিন্ন ৰূপ শিক্ষণৰ সুফল সাহিত্য পঢ়িলে কি কি ফল পোৱা যায় বা সাহিত্য পঢ়িলে কি কি আমাৰ লাভ হ'ব এই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ সাহিত্য পঢ়িলে আমাৰ বিভিন্ন সুফল আমি লাভ কৰিব পাৰোঁ তাৰ ভিতৰত ৰসাস্বাদন আমি ৰস গ্ৰহণ কৰিব পাৰোঁ সাহিত্য পঢ়িলে ভাল লাগিব আমাৰ আনন্দ এটাৰ সৃষ্টি হ'ব আমাৰ মনত এটি প্ৰকৃতিক লৈ লিখা সুন্দৰ কবিতা এটা পঢ়িলোঁ আমি বা আকাশক লৈ তৰাক লৈ চোনাকী বৰুৱাক লৈ এগৰাকী নাৰীৰ সৌন্দৰ্যক লৈ এগৰাকী পুৰুষৰ বীৰত্বক লৈ এটি শিশুৰ কোমল হাঁহিক লৈ বা এই ধৰণৰ বিভিন্ন বিষয়ৰ ওপৰত যেতিয়া আমি কবিতা পঢ়োঁ গল্প পঢ়োঁ তেতিয়া সেইটো এটা ৰসস্বাদন হয় আমাৰ ভাল লাগে পঢ়ি ভাৱ বিস্তাৰ আমাৰ সৰু ভাৱ এটা সৰু কথা এটা কেনেকৈ বিস্তৃত ৰূপত চাব পাৰোঁ বা ডাঙৰ এটা প্ৰেক্ষাপটত চাব পাৰোঁ সেই কথাটো আমাৰ সাহিত্য শিক্ষণৰ পৰা আমি লাভ কৰিব পাৰোঁ বুদ্ধিৰ বিকাশ হ'ব আমাৰ মনত যিবিলাক বুদ্ধি আছে সেই বুদ্ধিৰ বিকাশ হ'ব আমি বিভিন্ন আনুষংগিক কথা সাহিত্যৰ জৰিয়তে আমি জানিব পাৰিম শিক্ষণৰ জৰিয়তে ব্যক্তিত্ব গঠন আমি যেতিয়া সুন্দৰভাৱে আগবাঢ়িম তেতিয়া আমাৰ ব্যক্তিত্ব গঠনত সাহিত্য শিক্ষণে সফলভাৱে আমাক সহায় কৰিব এটা নৈতিকতা কি ব্যক্তিত্ব কি সমাজত কেনেকৈ থাকিব লাগে আনৰ লগত কেনেকৈ ব্যৱহাৰ কৰিব লাগে আচাৰ ব্যৱহাৰ কেনেকুৱা হোৱা উচিত এই কথাবিলাক সাহিত্য শিক্ষণৰ পৰা আমি লাভ কৰিব পাৰোঁ সাহিত্যিক বিশ্লেষণ কৰাৰ ক্ষমতা বৃদ্ধি আৰু সাহিত্যক আমি বিশ্লেষণ কৰা এনালাইচিছ কৰাৰ যিটো আমাৰ কেপাচিটি বা দক্ষতা ক্ষমতা সেই ক্ষমতাটো বৃদ্ধি হ'ব আৰু ভাষিক দক্ষতাৰ বিকাশ ঘটিব আমাৰ ভাষাৰ ওপৰত থকা যি অধিকাৰ বা দখল সেই দক্ষতাক আমি বঢ়াই তুলিব পাৰিম আৰু মূল্যবোধৰ শিক্ষা আমি ভাল কাম কৰিবৰ কাৰণে প্ৰেৰণা এগৰাকী দুখীয়া মানুহক আমি সহায় কৰিম সেই কথাটো আমি সেই সাহিত্য শিক্ষণৰ জৰিয়তে আমি লাভ কৰিব পাৰোঁ জ্যেষ্ঠজনক আমি সন্মান কৰিম সমাজত থাকিলে আমি সমাজৰ সকলোৰে প্ৰতি সহায় আগবঢ়াম দুৰ্বলজনক আমি সহায় কৰিম এইবিলাক যিবিলাক ভাল ভাল কথা যিবিলাক মূল্যবোধৰ কথা মানৱীয় কথা সেইবিলাক কথা সাহিত্য শিক্ষণৰ জৰিয়তে আমি লাভ কৰিব পাৰোঁ আৰু সৰ্বশেষত আমি সাহিত্যৰ বিভিন্ন ৰূপ শিক্ষণক কেনেকৈ ফলপ্ৰসূ কৰিব পাৰি এই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ সাহিত্যৰ বিভিন্ন ৰূপ শিক্ষণক ফলপ্ৰসূ কৰিবৰ কাৰণে প্ৰথমে আমি ব্লেকবোৰ্ড চাৰ্ট চিত্ৰ তথা অন্যান্য যিবিলাক শিক্ষণ সঁজুলি সেইবিলাকৰ সঠিক প্ৰয়োগ কৰিব লাগিব যাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে সুন্দৰভাৱে শিক্ষণ কাৰ্যক তেওঁলোকে গ্ৰহণ কৰিব পাৰিব সাহিত্য প্ৰতিযোগিতাৰ আয়োজন ছাত্ৰ ছাত্ৰীসকল কোমল বয়সৰ তেওঁলোকৰ মাজত যদি প্ৰতিযোগিতাৰ আয়োজন কৰোঁ পুৰস্কাৰ দিয়াৰ ব্যৱস্থা কৰিব পাৰোঁ তেওঁলোকে খুব আগ্ৰহেৰে সেই শিক্ষণ কাৰ্যসূচীত তেওঁলোকে ভাগ ল'ব বা তাৰ পৰা তেওঁলোকে ৰস লাভ কৰিব সাহিত্যৰ নতুন তথ্যৰ সন্ধান দিয়ে সাহিত্যৰ বিভিন্ন নতুন তথ্য থাকে যেনে এই বছৰ সাহিত্যৰ নোবেল পুৰস্কাৰ কোনে লাভ কৰিলে অসম সাহিত্যৰ প্ৰথম সভাপতি কোন আছিল বা আমাৰ আপোনাৰ আনুষংগিক যিবিলাক কথা আপোনাৰ ওচৰৰ জিলাখনৰ ক'ত অসম সাহিত্যৰ অধিৱেশন অনুষ্ঠিত হৈছিল নেকি তাত সভাপতি কোন আছিল এই ধৰণৰ যিবিলাক তথ্য সেইবিলাক আমি দিব পাৰোঁ বা এইবছৰ জ্ঞানপীঠ বঁটা কোনে লাভ কৰিলে সাহিত্যৰ বা ভাৰতবৰ্ষৰ প্ৰথম সাহিত্য নোবেল বঁটা কোনে লাভ কৰিছিল এই ধৰণৰ তথ্য আমি দিব পাৰোঁ সাহিত্যৰ অধ্যয়নৰ সুফল সম্পৰ্কে ৰহস্য ব্যাখ্যা দিব নাকি ধৰিব পাৰোঁ আৰু সাহিত্যিকৰ সৈতে অন্তৰংগ আলাপ কৰিব পাৰোঁ সাহিত্যিক ব্যক্তিত্ব কিছুমান থাকে কবি গল্পকাৰ এওঁলোকৰ লগত আমি যদি অন্তৰংগ আলাপ কৰিব পাৰোঁ তেতিয়াহ'লেও কিন্তু আমি সাহিত্য শিক্ষণক অতি ফলপ্ৰসূ কৰিব তুলিব পাৰোঁ ধন্যবাদ।